বিহুৰ সময়ত আমি সকলোৱে অনুষ্ঠান পৰিৱেশন কৰোঁ, কিন্তু আমাৰ যিসকল আৰ্থিকভাৱে দুৰ্বল শিল্পী তেওঁলোকেনো কি কৰিব? তেওঁলোকে এই বহাগৰ মাহটোতে জীৱিকা হিচাপে কিছু অৰ্জন কৰে, কিছু অৰ্থ অৰ্জন কৰে, কিন্তু এইবাৰ যদি বিহুত তেওঁলোকে অনুষ্ঠান পৰিৱেশন কৰাৰ পৰা বিৰত থাকে তেনেহ'লে তেওঁলোকে খুবেই আৰ্থিক সংকটত পৰিব। মোৰ লগত জড়িত বহুকেইজন বাদ্যযন্ত্ৰীৰ লোকে মোক ফোন কৰিছে, ফোনযোগে জনাইছে যে আমি কি কৰিম। মই যিমানখিনি পাৰোঁ মোৰ ফালৰ পৰা সহায় কৰিছোঁ তেওঁলোকক, আৰু গোটেই বছৰটো তেওঁলোকক সহায় কৰিব পৰাটো সম্ভৱ নহয় যিহেতু লকডাউন চলি আছে আৰু অনুষ্ঠান একেবাৰে নৱেম্বৰ ডিচেম্বৰলৈকে কোনো সম্ভাৱনা নাই অনুষ্ঠান হোৱাৰ। গতিকে তেওঁলোকেনো কি কৰিব এই কথাটোৱে মোক চিন্তাত পেলাইছে। আচলতে মোৰ কথা কোৱাৰ ইমান অভিজ্ঞতা নাই, কি কৈছোঁ নাজানো, কিন্তু মোৰ খুবেই চিন্তা হৈছে। মই চিন্তিত শিল্পীসকলক লৈ, তেওঁলোকে কি কৰিব, কি কৰি জীৱিকা অৰ্জন কৰিব, কেনেদৰে তেওঁলোকৰ পৰিয়াল চলাব, সেইবাবে মই খুবেই চিন্তিত। মই আশা কৰিছোঁ জ্ঞানী ব্যক্তিসকলে মোক এই ক্ষেত্ৰত কিছু দিহা পৰামৰ্শ দিব। আৰু মই অনুৰোধ জনাব বিচাৰিছোঁ আমাৰ মন্ত্ৰী, সাংস্কৃতিক মন্ত্ৰী নৱকুমাৰ দলে ডাঙৰীয়ালৈ। আচলতে তেখেতক পাৰ্চনেলি ব্যক্তিগতভাৱে মই চিনি নাপাওঁ, যদি আপোনালোকৰ কোনোবাই, মোৰ এই ভিডিঅ'টো চাই থকা কোনোবাই যদি চিনি পায়, আপোনালোকক অনুৰোধ জনাইছোঁ এই ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে তেখেতলৈ এই বাৰ্তা গৈ পায়, যে কাৰণ তেওঁলোকৰো একো একোটা পৰিয়াল আছে, তেওঁলোকে নিজৰ ল'ৰা ছোৱালীক খুৱাব লাগিব, কেনেদৰে খুৱাব খুবেই চিন্তিত। গতিকে মই নৱকুমাৰ, মাননীয় আমাৰ সাংস্কৃতিক মন্ত্ৰী নৱকুমাৰ দলে ডাঙৰীয়া ছাৰলৈ মই অনুৰোধ জনাইছোঁ, আপোনালোকে আমাৰ যিসকল আৰ্থিকভাৱে দুৰ্বল শিল্পী আছে তেওঁলোকৰ বাবে এই বছৰটোৰ বাবে কিবা এটা আৰ্থিক অনুদান আগবঢ়ালে ভাল হয়, বা বছৰটোত আপোনালোকে তেওঁলোকক কিছু সংক্ষিপ্ত হ'লেও আৰ্থিক অনুদান যোগালে তেওঁলোকে নিশ্চয় বহুখিনি আৰ্থিকভাৱে সফল হ'ব। তেওঁলোকে বহুখিনি নোৱাৰিলেও এটলিষ্ট নিজৰ পৰিয়ালটোক দুবেলা দুমুঠি খুৱাব পাৰিব। গতিকে মোৰ এই ভিডিঅ'টো বনোৱাৰ একমাত্ৰ কাৰণ হৈছে আমাৰ আৰ্থিকভাৱে দুৰ্বল শিল্পীসকল। বছৰটো সকলোৰে সুখৰ হওক, সকলোৱে ঘৰতেই থাকক, ঘৰতে থাকি ধুনীয়া ধুনীয়া কাম কৰক, যোনে যি ভাল পায় সেই হিচাপতে কাম কৰক। ময়ো ঘৰতেই আছোঁ, পৰিয়ালটোৰ লগত বিহু উদযাপন কৰিলোঁ, ঘৰতেই গান গাই আছোঁ, মিছ কৰিছোঁ বিহুৰ অনুষ্ঠানসমূহ, কিন্তু মই ভালে থাকিলে, ৰাইজ কুশলে থাকিলে নিশ্চয় আকৌ অহা বছৰলৈ বিহু অনুষ্ঠানসমূহ পৰিৱেশন কৰিম। আৰু যদি কিবা ভুল ভ্ৰান্তি কৰিছোঁ, মোৰ কথাৰ মাজত যদি কিবা ভুল হৈছে, কোনোবাই দুখ পাইছে, একেবাৰে নিজৰ বুলি ভাবি ক্ষমা কৰিব। এই ভিডিঅ'টোৰ পৰা আজি বিদায় মাগিছোঁ, ধন্যবাদ।